আজি আহিছোঁ দীপলিনা বাৰ ফাংচন চাবলৈ। আজি মই ফাৰ্ষ্ট টাইম আহিছোঁ বাৰ ফাংচনলৈ, বহুত বেছি এক্সাইটেড হৈ আছোঁ আৰু গম পাইছোঁ যে বা আহি পালি। মানে এতিয়া সময় হৈছে ৰাতি 11:45 আৰু, চ' বাৰ গাড়ীখন এতিয়া সোমাইছে আৰু আমি একদম দৌৰাদৌৰি লাগি গৈছে বাক লগ পাবলৈ। সঁচাকৈ বহুত বেছি মন আছে আজি বাক লগ পাবলৈ। আৰু এয়া চাওক, ফাইনেলি আমি চান্সটো পাই গ'লোঁ আৰু এয়া বাৰ লগত সকলোৱে চেলফি উঠি আছে আৰু ময়ো গ'লোঁ আৰু বাক লগ কৰিলোঁ আৰু কথা চথা পাতিলোঁ। মানে বহুত বেছিয়ে কিউট আৰু বহুত বেছি চুইট হয়, মানে এনেকুৱা নালাগে যে ইমান ডাঙৰ চেলিব্ৰিটি হয়। চ' আমি লগ কৰিলোঁ, ফটো উঠিলোঁ আৰু বহুত বেছি ভাল লাগিছে বাক লগ পাই। দেখিছে আপোনালোকে কিমান বেছি চুইট হয়। আৰু মোৰ লগৰজনীও, তাইও এটা গিফ্ট বনাই আনিছিলে বাৰ কাৰণে, চ' তাইও দিব পালে আৰু সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু তাইৰ গিফ্টটো বাই ইমান ধুনীয়াকৈ লৈছে, তাকেই আমাৰ বহুত বেছি ভাল লাগিল।